রাজ্যর চৌপাশে এতিয়া ৰাখৰা খৰা সমান্তৰালভাৱে ব্যস্ততাৰ অন্ত নোহোৱা হৈছে ৰাখত ব্যৱহৃত মুখা নিৰ্মাণ কৰা শিল্পীসকলৰো দিনে নিশাই অঘাহুৰ বকাহুৰ পুতনা কলম্বাহুৰ আদিৰ মুখাত শেষ পৰশ দিয়াত ব্যস্ত শিল্পীসকল টিয়কৰ বনাই দুই ভাতৃ লব আৰু কুশৰো এতিয়া ব্যস্ততাৰ সীমা নাই কেইবাখনো ৰাখত ব্যৱহাৰ কৰিবলৈ ঘৰৰ চোতালত সাজি উলিওৱা মুখাসমূহত শেষ পৰশ দিয়াত ব্যস্ত এই দুই ভাতৃ উল্লেখ্য যে দুই ভাতৃয়ে মুখা নিৰ্মাণ কৰাৰ সমান্তৰালকৈ মুখাসমূহৰ অভিনয় প্ৰদৰ্শন কৰে ৰাখৰ মঞ্চত উল্লেখযোগ্য যে দুই শিল্পীয়ে আজি পৰ্যন্ত কোনো চৰকাৰী সা সুবিধাও পোৱা নাই কোভিডৰ ভয়াৱহ পৰিস্থিতিৰ বাবে যোৱা দুটা বছৰে দিন হাজিৰা কৰি জীৱন যাপন কৰিবলগীয়া হৈছিল দুই শিল্পীয়ে ৰাসৰ প্ৰস্তুতি চলাই থকা হৈছে আমি খুব বেছিকৈ ভাওনাই আমি কৰি থাকোঁ আমাৰ এইবাৰ আঠখনকৈ আমি ৰাস কৰিবলৈ ওলাইছোঁ তিনিখন আমাৰ একেদিনাই ৰাস হ'ব এখন আমাৰ মুকলি মঞ্চত হ'ব দুখনকৈ আমাৰ ষ্টেজ প্ৰগ্ৰেম হ'ব ক'ব বিচাৰিছোঁ চৰকাৰক আমাৰ এই ৰাসৰ যিখিনি বস্তু আমি বনাইছোঁ সেইখিনি বা আগৰো বস্তুখিনি আমাৰ সুৰক্ষা কৰি থ'বৰ কাৰণে আমাৰ ঘৰ এটা অতি প্ৰয়োজন তথাপিতো আমি চৰকাৰক এই চেনেলৰ যোগে আমি অনুৰোধ জনাইছোঁ ব্যুরো রিপোর্ট অ্যানি ফরত।